জনাবলৈ ওলাইছো চন্দ্ৰযান তিনিৰ সবিশেষ। মহাকাশত যুঁজ দুই মিত্ৰ দেশ ভাৰত আৰু ৰাছিয়াৰ। চন্দ্ৰযান তিনি মহাকাশলৈ নিক্ষেপ কৰাৰ পিছতে দৃশ্যপটলে আহে ৰাছিয়াৰ মহাকাশযান লুনা 25। একে সময়তে দুই মহাশক্তিধৰ দেশে দুখনকৈ চন্দ্ৰযান জুনবাই দেশলৈ প্ৰেৰণ কৰাটো এক ঐতিহাসিক পৰিঘটনা হিচাপে বিবেচিত হৈছে। স্বাভাৱিকতে এটা প্ৰশ্ন উঠিছে, চন্দ্ৰপৃষ্ঠত প্ৰথমে কোনে অৱতৰণ কৰিব, ভাৰত নে ৰাছিয়া? চন্দ্ৰযান তিনিতকৈ লুনা 25 বহু পলমকৈ চন্দ্ৰপৃষ্ঠলৈ ৰাওনা হৈছে, যদিও চন্দ্ৰপৃষ্ঠত প্ৰথমে অৱতৰণ কৰিব কিন্তু লুনা 25 বা লুনা 25। অৱশ্যে ভাৰতীয় বিজ্ঞানীসকলে দাবী কৰিছে যে লুনাতকৈ এদিন আগেয়ে চন্দ্ৰত থিতাপি ল'ব ভাৰতৰ বিক্ৰম। এক প্ৰকাৰ 23-24 আগষ্টত চন্দ্ৰৰ দক্ষিণ মেৰুত এক প্ৰকাৰ ট্ৰাফিক জামেই হ'ব বুলি ক'ব পাৰি। স্বাভাৱিকতে সাধাৰণ লোকৰ মনত প্ৰশ্ন উঠে, কি পাৰ্থক্য আছে ভাৰতৰ চন্দ্ৰযান আৰু ৰাছিয়াৰ লুনা 25ৰ মাজত? প্ৰথম পাৰ্থক্যটোৱে হ'ল চন্দ্ৰযান তিনিতকৈ প্ৰায় দুগুণ ব্যয়েৰে নিৰ্মাণ কৰা হৈছে লুনা 25। চন্দ্ৰযানতকৈ লুনাৰ গতি অতি দ্ৰুত, যি কাৰণে 11 আগষ্টত লুনাক উৎক্ষেপণ কৰিছে যদিও চন্দ্ৰযানৰ সময়তে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব লুনা 25ে। তৃতীয় পার্থক্য হল, লুনায় চন্দ্র জানতকৈ অধিক দূরত্বর ফটো সংগ্রহ করবলে সক্ষম হব, অর্থাৎ চন্দ্রর দক্ষিণ মেরুর ফটো ভারতের চন্দ্র জানতকৈ অধিক সংগ্রহ করব পাৰিব লুনা 25ে। রাশিয়া মহাকাশ গবেষণা প্রতিষ্ঠানে জানা মতে 21 আগষ্টতে চন্দ্রপৃষ্ঠত অবতরণ করব লুনা। স্বাভাবিকতে ভারত আর রাশিয়ার চন্দ্র অভিযানক লৈ উৎসাহ আর উদ্বিগ্নতার অন্ত নোহা হয়েছে এটা বিশ্ববাসীর মাজত। সকলোৰে আশা কৰিছে দুয়োখন দেশৰ বিজ্ঞানীসকলৰ প্ৰচেষ্টা সফল হওক, জুনবাই দেশৰ নতুন নতুন তথ্য পোহৰলৈ আহক, চন্দ্ৰৰ নতুন তথ্য সমৃদ্ধ কৰক মহাকাশ গৱেষণা।